মৰ্নিং আৰু আজি হ'ল ফেব্ৰুৱাৰীৰ 1 তাৰিখ অহাকালি 2 তাৰিখ অহাকালি হ'ল আমাৰ বিয়া ভণ্টিৰ আৰু আজি ৰাতিপুৱাৰ পৰা কিবা কিবি কৰি কামতে ব্যস্ত হৈ আছোঁ আৰু এতিয়া খাম ৰুটি আৰু আলু ভাজা ধুনীয়াকৈ মাহীয়ে বনাইছে ৰাতিপুৱা এফালে গৈ আহিলোঁ আৰু হয়তো অলপ পিছত যাব লাগিব বজাৰ চজাৰ চলি আছে আৰু চব্জি তব্জি আৰু থাকে নহয় আৰু বিয়া বুলি ক'লে বহুত কিবা কিবি বজাৰ আৰু এইফালে কাম হৈ আছে সম্পূৰ্ণ হোৱা নাই হ'ব গধূলিলৈকে আৰু এইফালে চলি আছে আমাৰ মাহী জোৱাই বস্তু খা জোৱাইৰ কাৰণে স্পেচিয়েল প্ৰথমতে দিছে মই বঙাইগুৰিৰ পৰা ৰুটি বনাই আছোঁ অহাকালি বোলে মানে বেলেগ মানুহ নালাগে ৰুটি পুৰিছি বনাব লাগে মাহী বনাব 2-3 দিন আগতে আহিলোঁ বিয়া হ'লে আৰু এইফালে বহুত আছে আৰু আমাৰ জোৱাই পুৰা বিজি খোৱাত বিজি এতিয়া খোৱাত বিজি কিন্তু পুৰা দিনটো কামত বিজি কেনে হৈছে মাহী একদম তামাম বনাব জানে তামাম নম্বৰ 1 আৰু এইফালে খাই আছে আমাৰ কইনা আমাৰ কইনাৰ অৱস্থা বেয়া কামত লাগি আছে লাহে এই মই লৈ যাম যাও এটা আহিবি এইবিলাক অহাকালিৰ কাৰণে বজাৰ আৰু আছে আহিব আৰু এইখিনি আনিলে আৰু আছে লাগিব আৰু বহুত আনিব আছে বজাৰ আৰম্ভ এটা প্ৰমাণ দিওঁ আপোনালোকক কিমান খা ক'ৰ পৰা খাইয়ে আছা তই ক'ৰ পৰা খাইয়ে আছা মাহী ৰাতিপুৱাৰ পৰা বানৈছি আৰু খাইছি বাপৰে পেহী আৰু এইফালে কইনাৰ ভনীয়ে পুৰা দবাই আছে মামী খা নাই নেকি মামী পুৰা কামত লগাই দিছি মামী খা নাই নেকি দে মানুহ বাপৰে পিঠাগুৰি খুন্দা মানুহ গুচা এই লাভ পিঠা অহাকালিৰ কাৰণে শুকনা পিঠা হয় না খুৰমা শুকনা পিঠা না ইফালে হলংবাৰীৰ পৰা আহি পিঠাগুৰি খুন্দি আছে এইবিলাক গোৱাৰ পৰা আহি তুমি ডিষ্টাৰ্বহে কৰি আছা গুচা আৰু এতিয়া যাওঁ আমি বজাৰলৈ এইফালে ভণ্টি আৰু এইফালে আমাৰ এইফালে ভণ্টিৰ কিবা কিবি বস্তু আনিব লাগে সেইখিনি লৈ আহোঁ আৰু দেউতাহঁত ৰাতিপুৱাই গৈছিলে এওঁ আহিলে কিছুমান বস্তু লৈ আৰু এতিয়াও যাব লাগে দেউতাহঁতক লগ কৰিব লাগে তাৰপিছত বজাৰখিনি কৰি আহোঁ আৰু কিমান সময়ত ঘূৰিব পাৰোঁ নাজানো বাই আহ আৰু এয়াই হ'ল আমাৰ ওচৰতে থকা বিখ্যাত আনন্দ বজাৰ আৰু ইয়ালৈ প্ৰায় সকলো লোকে আহি পাইছে আৰু কোনে কোনে আহি পোৱা নাই কমেণ্টত জনাব মই আগতে আহি পোৱা নাছিলোঁ বেছিকৈ বিয়াৰ পিছত কিন্তু প্ৰায় আহোঁ ঘৰলৈ আহিলে আৰু আজিও যিহেতু আহিলোঁ ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ বহুতে বেছি ডাঙৰ বজাৰ হয় আৰু এয়া বহুত দেৰিৰ পিছত লগ পাইছোঁ এতিয়া সন্ধিয়া সময় হৈছে 7টা ভণ্টি লগাই আছে মেহেন্দি মোৰ সৰু ভণ্টিৰ লগৰ দুজনী আহিছে ইহঁতে লগাই দিছে আৰু বহুত ধুনীয়াকৈ লগাই ময়ো লগাইছিলোঁ কিন্তু মোৰ মেহেন্দি দেখুৱাহে নহ'ল বহুত বেছি ব্যস্ত আছিলোঁ সেইবাবে আৰু ভণ্টিৰ এয়া মেহেন্দিয়ে দেখুৱাই দিছোঁ জনাবচোন আপোনালোকৰ কেনেকুৱা লাগিছে মোৰতো বহুত বেছি ভাল লাগিছে আৰু যিহেতু অহাকালি বিয়া সেইবাবে আজি সন্ধিয়াই চব্জিখিনি কাটি ৰাখিব লাগিব আৰু সেয়েহে সকলোৱে মিলিজুলি হাঁহি ধেমালি কৰি এনেদৰে চব্জি কাটি আছোঁ এইখিনি মুহূৰ্ত খুবেই ভাল লাগে সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু খুৰাহঁতে আৰু আমাৰ ঘৰৰ মানুহ বেলেগ আছে আৰু আলহীও আছে সকলোৱে মিলি তেওঁলোকে মাছো ভাজি আছে সেইখিনিও দেখুৱাম আৰু গুৱাহাটীৰ পৰা আহি পাইছে নৱনীতা আৰু ধীৰাজ নৱনীতাক মই ভিডিঅ' কৰিব দিছোঁ বাকী যিমানখিনি দেখুৱাব বিয়াৰ বা আজিৰ সন্ধিয়াৰ মুহূৰ্ত সকলোখিনি তাইয়ে ভিডিঅ' কৰিছে তাইয়ে ভিডিঅ' ক্লিপ লৈছে তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে তুমি নালাৰবা দাও কাটৰি নাই নখত লাগব
या खुरीमा पियाज काटी আছে নহৰু কাটি ললপ আগতে আৰু তুমি ইনস্ট্ৰাকচন দি আছা নেকি উঠা উঠা নিজে নিজে শীতল গৰমৰ উঠা ও বসাই দি কটাৰী নেই আগত কটাৰী হোৱা নেই পুৰা একদম কালি বিয়া আজি সবজিৰ যোগাৰ গুটে একদম এটা ফোন কর না The Bluetooth device. ভালকে করছো ভালকে ভিন্ডৰ লগত কাটলি ভিন্ড গতে বন্ধ আনব বাগৰি বাগৰি আনব এনে মৰম ইফালে মণ্ডপৰ কাৰণে থাৰ্মকলেদি মণ্ডপ বনাই আছে The time, 'cause I wanna freeze this moment, make it mine, hold you close. Now my heart's wide open when I'm with you suddenly. আৰু এয়া এতিয়া খাও ৰাতিৰ ভাত সাজ সবজি কটা হৈ গ'ল আমাৰ আৰু আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ ধামাকা ধামাকা আহিব সেইবাবে মোৰ চেনেলটো যিসকলে সাবস্ক্ৰাইব নাই কৰা প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ পিছত লাইক কমেন্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল